हेलो एवरीवन, वेलकम बैक टू आवर चैनल मोरिगो इंग्लिश एकेडमी। प्लीज लाइक, शेयर, सब्सक्राइब एंड प्लीज प्रेस द बेल आइकन। आम संद्रा बरा, आम द असमीज टीचर ऑफ क्लास 8। मैं आज तुम लोग चरित्र प्राप्ति विषय खेल बुझाने लैसो सकोए मन दी शुनबा। आम जानूँ कोमल बाहर सेकनी एडाल सहजे भाज दी पारि, किन्तु पुरत सेकनी भाज दिया बड़ टान। সৰুকালে ল'ৰা ছোৱালীৰ মন পবিত্ৰ আৰু প্ৰফুল্লিত হৈ থাকে। এই সময়ত তেওঁলোকক ইচ্ছামতে গঢ় দিব পাৰি, সেয়েহে শিশুকালতেই তেওঁলোকৰ চৰিত্ৰ গঠন, পিতৃ মাতৃ শিক্ষা, গুৰু তথা সমাজ আদি সকলোৱে যত্ন কৰা উচিত। সৰুকালতেই ল'ৰা ছোৱালী গঢ় ইচ্ছামতে গঢ় দিব পাৰি। ল'ৰা ছোৱালী সৰুকালত মন পবিত্ৰ থাকে, মন প্ৰফুল্লিত থাকে। কোমল বাঁহ এডাল আমি ভালদৰে কোমল বাঁহ এডাল আমি এনেকৈ হাতেৰে বেকা কৰিব পাৰোঁ বা ভাগিব পাৰোঁ, কিন্তু যেতিয়া বাঁহডাল পুৰঠ হয় বা চেকনিডাল ভাঁজ দিয়া বৰ টান হয় যেতিয়া পুৰঠ হয়। এতিয়া তোমালোকে লাহে লাহে ডাঙৰ হৈ আহিছা, তোমালোকে সৰুৰে পৰাই ভাল কথা, ভাল গুণ, ভাল চৰিত্ৰবান এজন ব্যক্তি হ'বলৈ চেষ্টা কৰা উচিত। সুখাদ্যই সুস্বাস্থ্য গঠনত সহায় কৰে আৰু কুখাদ্যই আমাক ৰোগীয়া কৰে। আমি যদি সদায় গেলা পচা বেয়া কিবা এটা খাদ্য আমি থৈ দিছিলোঁ, বেয়া হৈ গ'ল, সেইটো খালে কি হ'ব? আমাৰ গাত বেমাৰ হ'ব, আমাৰ ৰোগ হ'ব। আৰু যদি সদায় আমি হেল্ডি খানা খাওঁ, ভাল যিবিলাক খানা খালে আমাৰ গাৰ কাৰণে ভাল, যিবিলাক খাদ্য খালে আমাৰ গাত আমি শক্তি পাওঁ, এনাৰ্জি পাওঁ, এইবিলাক খাব লাগে, হয় নহয়? তেতিয়া আমাৰ কি হয়, সুস্বাস্থ্য গঠনত সহায় কৰে। তেনেদৰে ভাল সংগই আমাক সৎ পথলৈ নি কুচৰিত্ৰ গঠন কৰি উচ্চ মানসিকতালৈ নিয়ে, বেয়া সংগই অসৎ পথলৈ নিয়াৰ উপৰি কুচৰিত্ৰ গঠন কৰে, শাৰীৰিক আৰু মানসিকভাৱে ৰোগীয়া কৰে, পিছত নানা যত্ন কৰি কুচৰিত্ৰ এৰাব নোৱাৰা হৈ পৰে। মই তোমালোকক আগৰ পৰাই কৈছোঁ, সদায় তোমালোকে সুচৰিত্ৰৰ সংগীৰ লগত ফুৰিবলৈ চেষ্টা কৰিবা। কুচৰিত্ৰ যেতিয়া এবাৰ আমাৰ গ্ৰহ লয়, তাক আকৌ আমি ভাল চৰিত্ৰলৈ আনিবলৈ, একেবাৰে কম সংখ্যক মানুহে কুচৰিত্ৰৰ পৰা ভাল চৰিত্ৰত আহিব পাৰে, কিন্তু বেছি সংখ্যকে সংগ দোষৰ ফলত তেওঁলোকৰ চৰিত্ৰ বেয়া হৈ যায় আৰু তাক ভাল কৰিব, কুচৰিত্ৰবোৰ এৰিব নোৱাৰা হৈ যায়, গতিকে তাক ভাল কৰিব নোৱাৰি। মানুহৰ কিছুমান জন্মগত প্ৰবৃত্তি আছে, এইবোৰৰ ভিতৰত দয়া, মমতা, সত্যবাদিতা আদি সুগুণ আৰু খং, লোভ, হিংসা আদি কুগুণ। তোমালোকে এইখিনি আগতে পাই আহিছে বা তোমালোকে নিজেও জানা যে হিংসা কৰাটো জানো ভাল, হিংসা কৰাটো ভাল কথা নহয়। মানুহক দয়া কৰা, মানুহক মমতা কৰা, ভিক্ষাৰী এজনক তুমি, মানুহজন গৈ আছে, তেওঁ খাবলৈ নাই, এতিয়া চোৱা আজিৰ পৰিস্থিতিটোৰ লগত মই কৈছোঁ, আজি এতিয়া লকডাউন হৈ আছে, মানুহৰ কাম নাই, কাজ নাই, একো নাই, তুমি দুখীয়া সহায় কৰা, তুমি দোকান খুলিলে, এতিয়া ধৰি লোৱা আজি আমাৰ ইয়াত এতিয়া ধৰি লোৱা ঈদ আহি আছে, ঈদৰ কাৰণে দোকান খুলি দিলে বা লকডাউন খুলি দিলে 17 তাৰিখৰ পিছত, 17ৰ পিছত লকডাউন খুলি দিলে, এতিয়া তোমালোকে কি কৰিবা? ঈদ বুলি ফূৰ্তি কৰি কাপোৰ কানি লৈ পইচা খৰচ কৰা গৈ তোমাৰ সেই টকাখিনি তুমি দুখীয়া সহায় কৰাচোন। প্ৰত্যেক বছৰেতো আমি ঈদত কাপোৰ লওঁৱেই, সেইখিনিৰে আমি কি কৰোঁ, দুখীয়াক মৰম কৰোঁ, চেনেহ কৰোঁ, দুখীয়াৰ প্ৰতি আমাৰ এটা মৰমৰ ভাৱ দেখুৱাওঁ, তেতিয়াহে আমাৰ সুচৰিত্ৰটো দেখা পোৱা যাব, হয়নে নহয়? তোমালোকেতো কৰিব পাৰা, তেনেকুৱা পাৰোঁনে নোৱাৰোঁ আমি? পাৰোঁতো, হয়নে নহয়? চৰিত্ৰৰ মূল হ'ল অভ্যাস, সকলো বস্তুৱেই হ'ল অভ্যাস। তুমি অভ্যাসৰ ফলত সকলো কাম সহজে কৰিব পাৰি। অভ্যাসৰ নৰ কৰ্ণপথে কৰে শৰ, মানে অভ্যাস কৰোঁতে কৰোঁতে সকলো কাম আমাৰ কাৰণে সহজ হৈ ফুৰে। কাণৰ ফুটাটো ইমানেই সৰু, আনহাতে ই পোনপটীয়া নহয়, গতিকে ইয়াৰ মাজেৰে শৰ মাৰি পঠিওৱা সহজ নহয়, কিন্তু অভ্যাসৰ বলত নিপুণ হৈ উঠা ধনুৰ্বিধে কাণৰ তেনে ফুটাৰ মাজেৰেও সহজে শৰ নিক্ষেপ কৰিব পাৰে। কাণৰ ইমান সৰু ফুটাটোৰ মাজেৰেও অভ্যাস কৰোঁতে কৰোঁতে ধনুবিদসকলে কাণৰ সেই সৰু ফুটাটোৰ মাজেৰেও শৰ নিক্ষেপ কৰিব পৰা হৈ যায়। এতেকে অভ্যাসৰ বলত নজনা কামটো পাকৈত হ'ব পাৰি। এতিয়া আমি এতিয়া তোমালোকে এই অসমীয়া কিতাপখন ধৰিছোঁ, অসমীয়া কিতাপখন তোমালোকে খলখলীয়াকৈ পঢ়ি আছা, কিন্তু তোমালোকে যেতিয়া একেবাৰে সৰু আছিলা, তোমালোকে বহুত সৰু আছিলা, তেতিয়াতো তোমালোকে অসমীয়া কিতাপখন পঢ়িব পৰা নাছিলা। প্ৰথমতে অ আখিনি চিনাকি হৈছিল, তাৰপিছত ক কখিনি, তাৰপিছত আ কাৰ, ঘচৰিকাৰ, ৰিকাৰ সেইখিনি, তাৰপিছতহে আমি অসমীয়া কিতাপখন পঢ়িব পাৰিছোঁ। কিন্তু সেইখিনি পঢ়ি পেলাই থৈ দিলে নহয় যে আমি সদায় পঢ়ি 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 অভ্যাস কৰাৰ ফলতহে আমাৰ অভ্যাসবিলাক আমাৰ কি হয়, গঢ়ি উঠে, আমি অভ্যাসৰ বলতে কামবিলাক কৰিব সহজে কৰিব পাৰোঁ।
এই পাকৈটোৰ আন এটা নাম চৰিত্ৰ। অভ্যাস অভাৱত স্বভাৱ নষ্ট বুলি কয়, যদিও প্ৰকৃত চৰিত্ৰবান লোকে স্বভাৱ নষ্ট নকৰে, কাৰণ তেওঁলোকে সদায় বিবেকৰ অধীন হৈ কাম কৰে। অভ্যাস অভাৱত স্বভাৱ নষ্ট বুলি কয়, কিন্তু সেইটো কথা নহয়। প্ৰকৃত চৰিত্ৰবান লোকজন কিন্তু অভাৱ হ'লেও তেওঁ কেতিয়াও তেওঁৰ চৰিত্ৰ নষ্ট নহয়। কিয় নহয়? কাৰণ তেওঁ সদায় তেওঁৰ বিবেকৰ অধীন হৈহে চলে, বিবেকৰ কথামতেহে তেওঁ চলে, নিজৰ বিবেক বুদ্ধি খটুৱাইহে তেওঁ চলে। তেওঁৰ অভাৱ হ'ল বুলি তেওঁ স্বভাৱ নষ্ট কৰি পেলাই ক'ৰবাত চুৰ কৰিব নাযায়, যিজন মানুহ চৰিত্ৰবান। চৰিত্ৰ গঠনৰ আন এটা উপায় হ'ল ঈশ্বৰত বিশ্বাস ৰখা। ঈশ্বৰ সৰ্বশক্তিমান, সৰ্বদ্ৰষ্টা আৰু সকলো কামৰে ফলদাতা। ঈশ্বৰ কি? ঈশ্বৰ এক নেদেখে শক্তি, কিন্তু আমি ঈশ্বৰক সকলোৱে মানো। আমি খাওঁতে শুওঁতে বা আমি আজি এক্সাম দিব গৈছোঁ তেতিয়াও কওঁ, হে ঈশ্বৰ আমাৰ যেন পৰীক্ষা ভাল হয়, বা আমাৰ মাহঁতেও কয়, চাবি দেই এইটো কাম নকৰিবি, কিন্তু ঈশ্বৰৰ ওপৰৰ পৰা চাই আছা। এনেকুৱা কথা কিছুমান কথা আমাৰ সমাজত চলি আহিছে। গতিকে আমি ঈশ্বৰ হ'ল সৰ্বশক্তিমান, ঈশ্বৰ অদৃশ্য, কিন্তু আমি ঈশ্বৰক মানি চলোঁ, ঈশ্বৰক আমি মানি চলিবই লাগিব। ঈশ্বৰক আমি নেদেখিলেও সকলোৱে মানি চলোঁ, কাৰণ তেওঁ এক নেদেখা শক্তি। ঈশ্বৰ সৰ্ববিৰাপী এক বিৰাজমান, তেওঁৰ চকুত ধূলি দি একো কাম কৰিব নোৱাৰে। পাৰি জানো? নোৱাৰি। সেইবাবে সদায় ঈশ্বৰত বিশ্বাস ৰাখি চলিব লাগে। আমাৰ সমাজত চলি আহিছে, গতিকে আমি সদায় ঈশ্বৰক বিশ্বাস ৰাখি পেলাই চলিব লাগে। আনহাতে চৰিত্ৰহীন লোকৰ অৱনতি ঘটে। ব্যক্তিৰ সমষ্টিয়ে সমাজ, ব্যক্তিৰ সমষ্টিয়ে সমাজ, ব্যক্তিৰ চৰিত্ৰই জাতীয় চৰিত্ৰ গঠনত সহায় কৰে। কোনো এটা জাতিৰ উন্নতি বা অৱনতি সেই জাতিৰ লোকসকলৰ চৰিত্ৰৰ ওপৰত নিৰ্ভৰ কৰে। অঁ, তুমি তোমালোক আমাৰ সমাজৰ মানুহখিনি যদি চৰিত্ৰ বেয়া হয়, আমাৰ সমাজখনৰ উন্নতি নহ'ব, কি হ'ব, অৱনতি ঘটিব। বেছিকৈ চুৰ হ'ব আমাৰ সমাজত, ডকাইত হ'ব, আমাৰ সমাজখনত কোনো ভাল মানুহ নাথাকিব, খালি অৱনতিৰ পথতেই আগুৱাই গৈ থাকিব, উন্নতিৰ কোনো পথ দেখা পোৱা নাযাব। কোনো এটা সেইকাৰণে ব্যক্তিগত জাতীয় উন্নতি সাধন কৰাৰ অৰ্থে প্ৰত্যেকজন লোকেই চৰিত্ৰবান হোৱা উচিত। গতিকে আমি প্ৰত্যেকেই চৰিত্ৰবান হ'বলৈ চেষ্টা কৰিব লাগে। তোমালোকেও সদায় নিজকে ভাল সংগৰ লগত বা ভাল চৰিত্ৰৰ মানুহ, ঈশ্বৰত বিশ্বাস ৰাখি তোমালোকে ভাল চৰিত্ৰৰ মানুহ হ'বলৈ চেষ্টা কৰিব লাগে। আমি বাস কৰা সংসাৰ অৰণ্যত প্ৰলোভন, কুসংগ আদি আছে। অঁ, আমি বাস কৰা সমাজখনত বা সংসাৰখনত প্ৰলোভন আছে, তাৰপিছত কুসংগ আছে, আছে বেয়া সংগ আছে। এই কোনোবাই আজি বেয়া বস্তু খাই আছে, কোনোবাই কাৰোবাৰ চুৰ কৰি আছে, কোনোবাই কাৰোবাক মাৰি আছে, কোনোবাই কাৰোবাৰ ডকাইত কৰি আছে। সংসাৰ অৰণ্যৰে বাধাবিলাক অতিক্ৰম কৰি চৰিত্ৰবান হ'বলৈ আমি প্ৰত্যেকেই যত্ন কৰা উচিত। কিন্তু এইবোৰ থাকিলেও ইয়াৰ মাজতো জানো ভাল মানুহ নাই, ইয়াৰ মাজতোতো ভাল মানুহ আছে। গতিকে আমি সকলোৱে এইবোৰ থাকিলেও ইয়াৰ মাজেৰেও আমি কি কৰিব লাগিব, এই সকলো বাধাবিলাক অতিক্ৰম কৰি আমি নিজকে সংযম কৰি ৰাখি বেয়া চৰিত্ৰৰ লগত নাযায় ভাল হৈ আমাৰ চৰিত্ৰ সত্যনিষ্ঠা, দয়া, মমতা, এই সকলোবোৰ গুণ ৰাজি লগত ৰাখি আমি নিজকে চৰিত্ৰবান বনাই আমাৰ জাতিটোক, আমাৰ দেশখনক আমি উন্নতিৰ পথত আগুৱাই নিয়াত সহায় কৰিব লাগিব। আজি আমাৰ এই পাঠটো শেষ হৈছে। কাইলৈ তোমালোকে মোক এই পাঠটোৰ শব্দাৰ্থখিনি লিখি দেখুৱাবা, তাৰপিছত কাইলৈ মই তোমালোকক চৰিত্ৰ পাঠটিৰ প্ৰশ্ন উত্তৰখিনি তোমালোকৰ লগত আলোচনা কৰিম। থেংক ইউ।